অসম প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডে এলোকে এনেধৰণে লতাখিলৰ পৰা আজি পদযাত্ৰা কৰিছে মোৰ হৈতে আছে মই কথা পাতিব চেষ্টা কৰিম আপোনালোকে এটা জি মত লৈ আপোনালোকে আজি আগবাঢ়িলে যে এখন প্লাষ্টিক মুক্ত অসম গঢ়িব লাগে কেনেধৰণে আপোনালোকে আগবাঢ়িছে আৰু কি হ'ব প্লাষ্টিকৰ বিৰুদ্ধে প্ৰদূষণটো আজি আৰম্ভ হোৱা নাই আমি যোৱা আগৰ পৰাই হৈ আছে প্লাষ্টিক প্ৰদূষণ ৰোধ হ'ব লাগে যোৱা বছৰ 1 জুলাইৰ পৰা 2022 19 বিধ প্লাষ্টিকেৰে বনোৱা সামগ্ৰী নিষিদ্ধ কৰা হৈছে তথাপিতো আমাৰ সমাজত এইবোৰ চলি আছে এতিয়াও বহুতে অন্যায়ভাৱে বস্তু বনাই আছে আমি এতিয়া গৈ পেলাই প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদে আমি এটা স্বতন্ত্ৰ অৰ্গেনাইজেশ্যন হিচাপে আমাৰ সিমান মানুহো নাই যে আমি গৈ পেলাই ঠাই ঠাই ৰেইড কৰিব পাৰিম কিন্তু হ'লেও আমাৰ মানুহ গৈছে জিলা প্ৰশাসনৰ সৈতে মিলি পেলাই কৰিছে এইবছৰ নহয় যোৱা বছৰৰ পৰাই প্লাষ্টিকৰ বিৰুদ্ধে এটা জিহাদ ঘোষণা কৰা হৈছে আৰু ই যে এটা মাৰাত্মক ব্যাধিৰ ৰূপ লৈছে সেই গোটেই কথাটো ইতিমধ্যে সকলোৱে গম পাইছে জানিবলৈ বাকী নাই গতিকে বিশ্ব পৰিৱেশ দিৱসৰ এইবাৰ যিটো ঘটনা ঘটি আছে আমাৰ চলি আছে এই 5 জুনৰ পৰা আৰম্ভ হৈছে ইয়াতেও এবাৰ কৈছে বিট দ্য প্লাষ্টিক পলিউশ্যন প্লাষ্টিক পলিউশ্যনক আমি নাশ কৰোৱা হওক আৰু এটা কথা কোৱা হৈছে অল্টাৰনেট টু প্লাষ্টিক চলিউশ্যন এই ধৰণৰ মানে প্লাষ্টিক ব্যৱহাৰ যদি নকৰোঁ তাৰ বিকল্প আমি কি পাম ধাতু নে কাগজ নে অন্যান্য কিবা পচন হৈ যোৱা সহজে গলি যোৱা বস্তু এই ধৰণৰ কথাবোৰ আমি ইতিমধ্যে আমি চিন্তা কৰি আছোঁ গতিকে অসমৰ ৰাইজলৈ মোৰ এটা অনুৰোধ আমি যিখিনি নিষিদ্ধ সামগ্ৰী আছে সেই নিষিদ্ধ সামগ্ৰীবোৰ আমি যিকোনো প্ৰকাৰে বৰ্জন কৰিব লাগে আমি বিয়াই বাৰুৱে ঘৰুৱা কাম কাজত বা অন্যান্য বাদৰীৰ জীৱনত আমি কেতিয়াও এই ধৰণৰ ব্যৱস্থা ব্যৱহাৰ কৰা উচিত নহয় যিবোৰ অতি পাতল প্লাষ্টিক যিবোৰে আৱৰ্জনাৰ সৃষ্টি কৰে নলা নৰ্দমাবোৰ চব জেম কৰি পেলাই সেইবোৰ আমি নিষিদ্ধ কৰা উচিত বন্ধ কৰা উচিত আৰু তাৰোপৰি আমি আমাৰ আগৰ যিটো আছিলে লাইফ ষ্টাইল আমি মৰাপাটৰ সামগ্ৰী ব্যৱহাৰ কৰিছিলোঁ কাগজৰ সামগ্ৰী ব্যৱহাৰ কৰিছিলোঁ কাপোৰৰ বনা ব্যৱহাৰ কৰিছিলোঁ সেই ধৰণৰ বস্তুবোৰ আমি আনিব লাগিব যেনেধৰণে আপোনালোকে এই আগবাঢ়িছে যে অসমৰ ৰাইজে বা এই ধৰণে কিছু তেখেতলোকে জ্ঞাত হ'ব লাগিব যে তেখেতলোকে নিজে সজাগ হ'ব লাগিব সতৰ্ক হ'ব লাগিব কিন্তু বহু ক্ষেত্ৰত দেখা যায় যে তেওঁলোক সজাগ নহয় সচেতন নহয় আমি ৰাস্তা ঘাটে দেখোঁ যে প্লাষ্টিক মুক্ত এখন আমি অসম গঢ়াৰ কথা কওঁ কিন্তু ৰাস্তাৰ কাষত আমি দেখিবলৈ পোৱা ধৰণে বিভিন্ন ধৰণে কিন্তু এইবোৰ যে সজাগ হ'ব লাগিব নিজৰ জনসাধাৰণে কিন্তু সজাগ হোৱা নাই কি ক'ব বহুত সংগঠন মিলিলেহে একেলগে এই কামবোৰ সম্ভৱপৰ হয় এটা বৰ্ডৰ কাৰণে বৰ্ডৰ ফালৰ পৰা অকলে গোটেই আমি আহ্বান জনাব পাৰোঁ আমি সজাগতা সভা পাতিব পাৰোঁ কিন্তু আমি গৈ পেলাই ঘৰে ঘৰে বা আমি পাৰাই পাৰাই চুবুৰী আমি গৈ পেলাই কাম কৰিব নোৱাৰোঁ সেইকাৰণে আমাৰ প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ গুৱাহাটী যিটো আমাৰ মুখ্য কাৰ্যালয় যাৰ আণ্ডাৰত আজি এই অৱকাঠনটো হৈছে সেই কাৰ্যালয়ৰ বাহিৰত অসমত থকা আমাৰ 9টা আঞ্চলিক কাৰ্যালয় সকলোৱে আজি অসমৰ চাৰিওফালে শদিয়াপা ধুবুৰীলৈকে এই ধৰণৰ অনুষ্ঠানবোৰ কৰি আছে আৰু প্ৰতি বছৰে দেখা গৈছে যে বেছি সংখ্যক স্কুলীয়া ল'ৰা ছোৱালী বা কলেজৰ ল'ৰা ছোৱালী আমাৰ সৈতে যুক্ত হৈছে আৰু তেওঁলোকে মিলি পেলাই এই ধৰণৰ কামবোৰ আগবঢ়াই গৈ আছে গতিকে মই খুব আশাবাদী যে এটা সময়ত কিন্তু এনেকুৱা দিন আহিব যেতিয়া আমাৰ স্কুলৰ ল'ৰা ছোৱালীয়ে ঘৰত ক'ব আমি এই ধৰণৰ ব্যৱহাৰ নকৰোঁ এই বস্তু বা আমি আৱৰ্জনা এনেকৈ নেপেলাওঁ গতিকে আমিতো সেইটো চেষ্টা কৰিছোঁ সৰহ আৰু আজিও মই আকৌ আপোনালোকৰ মাধ্যমৰ থ্ৰুৰেই মিডিয়াৰ থ্ৰুৰে আহ্বান জনাম যাতে আমি সজাগ নাগৰিক হিচাপে আমি আগবাঢ়ি যাব পাৰোঁ আৰু আমাৰ যিটো জীৱশ্ৰেষ্ঠ মানৱ বুলি কয় আমি যে জীৱশ্ৰেষ্ঠ সেই বস্তুটো আমি প্ৰমাণ কৰাৰ কাৰণে এতিয়া উপযুক্ত সময় হয় নিশ্চয়কৈ তেখেতে খুব মন্তব্য কৰিছে যে প্লাষ্টিক মুক্ত এখন অসম গঢ়িব লাগিব আমি সকলোৱে সজাগ হ'ব লাগিব সচেতন হ'ব লাগিব আৰু বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় যে যেনেধৰণে প্লাষ্টিক মুক্ত আমি অসম গঢ়াৰ কথা কোৱাৰ পিছতো বিভিন্ন লোকে প্লাষ্টিকসমূহ যেনেধৰণে বিভিন্ন স্থানত তেখেতলোকে পেলাই থয় বা তেখেতলোকে গোটাই থয় এই ক্ষেত্ৰত আমাৰ অসমৰ যি পৰিৱেশৰ ভাৰসাম্যতা সেই ভাৰসাম্যতা কিন্তু বিনষ্ট হোৱা দেখিবলৈ পোৱা গৈছে এক সুন্দৰ তেখেতলোকে ইতিবাচক পদক্ষেপ লৈছে দেখুৱাইছোঁ এই লতাশিল খেলপথাৰৰ পৰা তেখেতলোকে গৈ আছে তেখেতলোকে বিভিন্ন ধৰণে এক পদযাত্ৰা কৰিছে পদযাত্ৰা কৰি তেখেতলোকে এনেধৰণেই এবাৰ ব্যৱহাৰযোগ্য প্লাষ্টিক সামগ্ৰী ব্যৱহাৰ বন্ধ কৰক এনেধৰণে কিছু শ্লোগান লৈ তেখেতলোকে আগবাঢ়িছে এক বৃক্ষ দশপুত্ৰ সম এনেধৰণে কিছু তেখেতলোকে শ্লোগান লৈছে যে গছপুলি ৰোপণ কৰক এনেধৰণে কিছু তেখেতলোকে শ্লোগান লৈছে কি ক'ব তেওঁলোকে এনেধৰণে গৈ আছে খুবেই এটা ইতিবাচক চিন্তা সকলোৱে যাতে এনেধৰণেই সজাগ হ'ব লাগিব সতৰ্ক হ'ব লাগিব আপোনালোকে অংশগ্ৰহণ কৰিছে কেনেকুৱা লাগিছে ভাল লাগিছে এয়া দেখুৱাই আছোঁ আমি খুব সুন্দৰভাৱে ছাত্ৰ ছাত্ৰীসকলো আহিছে তেখেতলোকেও এই যি পদযাত্ৰা সেই পদযাত্ৰাত অংশগ্ৰহণ কৰিছে দেখুৱাইছোঁ সেই পৰিৱেশ যি পৰিৱেশে এতিয়া সকলোকে ভাবিবলৈ বাধ্য কৰাব সতৰ্ক হ'বলৈ বাধ্য কৰাব যাতে সকলোৱে একেলগে হৈ
আমি মিলি এখন প্লাষ্টিক মুক্ত যি অসম গঢ়াৰ কথা কয় সেই প্লাষ্টিক মুক্ত অসম গঢ়াৰ কথা আমি সকলোৱে চিন্তা কৰিব লাগিব। আজি বিশ্ব পৰিৱেশ দিৱস, সকলোকে বিশ্ব পৰিৱেশ দিৱসৰ আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু সকলোৱে একেলগে ওলাই আহি গছপুলি ৰোপণ কৰক আৰু এই প্লাষ্টিকৰ পৰা আঁতৰত থাকক। হয় প্ৰাণজিত, আমি আপোনাক ধন্যবাদ জনাইছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।